আজি ৰাতিপুৱাৰে পৰা এটি বিশেষ কামৰ বাবে প্ৰস্তুতি কৰি আছো ইয়া দেখিছে ভাগে ভাগে চাউল ধুই থৈছো ইফালে অকমান দালি আৰু আলু ৰঙালাও আৰু কচু কাটি থৈছো হে এভৰিওয়ান ওয়েলকাম ব্যাক টু মাই চ্যানেল ত্ৰিবেণী সংগম আপোনালোক সকলোকে মই আজিৰ ভিডিঅ'লৈ স্বাগতম জনাইছো আজি হল 2 অক্টোবৰ আৰু আজি হল গান্ধী জয়ন্তী এটা ভাৰতবৰ্ষৰ বাবে স্মৰণীয় দিন হয় কাৰণ গান্ধীজীৰ আজি জন্মদিন আৰু অহা কাইলৈ হল 3 তাৰিখ অহা কাইলৈ মোৰ জন্মদিন সেইকাৰণে আজি বন্ধ দিনাখনে মানে 2 তাৰিখ দিনাখনে ভাবিছো যে এটা কাম এটা কৰোঁ আৰু কি কাম কৰোঁ কি আপোনালোককো কম চ' সবিশেষ দেখাইও থাকিম আজি কি কৰোঁ চ' তাৰ বাবে এতিয়া প্ৰিপাৰেশ্যন চলি আছে ৰাতিপুৱাৰ পৰা ইটো সিটোকে কামবোৰ কৰি আছোঁ চ' মই এতিয়া আপোনালোকক এটা আপোনালোকক এতিয়া দেখাওঁ আমি কি আজি প্ৰস্তুতি কৰি আছোঁ কিহৰ বাবে মোৰ জন্মদিনৰ উপলক্ষে বাবেই মানে এটা মই মানে ভাবিলোঁ সেইদিনাখন ঘপককৈ মনতে ভাবিলোঁ যে অকণমান দৰিদ্ৰ কিছুমান মানুহক এসাঁজ ভাত খুৱাওঁ ভাত মানে খিচিৰি খুৱাম বুলি ভাবিছোঁ দুপৰীয়া আহাৰটো খুৱাম বুলি ভাবিছোঁ চ' তাৰ বাবে আমি মই এতিয়া বনাইছোঁ খিচিৰি আৰু ইফালে ইফালে কিবা কিবি কাম চলি আছে আৰু নিশ্চয় কে কে ভৰাই আছে আচাৰ এনেকুৱাকৈ আমি সৰু সৰু এনেকুৱা প্লাষ্টিকৰ পেকেট কিনি আনিছোঁ চ' এইবোৰত আমি আচাৰ দিম আচাৰবোৰ ভৰাই পেলাই ধুনীয়াকৈ পেক কৰি দিম আৰু এইফালে আমাৰ মাইনী আহি গ'ল এতিয়া ঘামি টুপি আহি গৈছে আমাৰ ইয়ানো ব্যস্ত ফোনত ঘৰত ডাঙৰ বাচন নোহোৱাৰ বাবে মই 2টা কুকাৰতে বহাই দিম বেটচ বাই বেটচ বনাই থাকিম যিমানখিনি হয় ফাৰ্ষ্ট বেটচটো হৈয়ে গ'ল এয়া দেখিছে অকণমান ডাঠ হ'ল চ' এইখিনি মই অকণমান কেৰাহীত উলিয়াই পেলাই গৰম পানী দি অকণমান উতলাম আৰু অকণমান ঢিলা কৰি দিম যিহেতু খিচিৰিখিনি ডাঠ হ'লে খাবলৈ অকণমান দিগদাৰ পাব পাৰে এতিয়া এইখিনি ভালকৈ উলিয়াই ৰওঁ আমি আধা বনালোঁ আৰু এতিয়া এনেকুৱা চিলভাৰ কণ্টেইনাৰ আনিছোঁ এইবোৰ এতিয়া পূৰা সজাই ল'ম তাৰপিছতে এইখিনি খিচিৰিখিনি আধা যিখিনি হৈছে এইখিনি ভৰাই ল'ম তাৰপিছত আৰু কিমান লাগে চাই পেলাই তেনেকৈ বনাম চ' ৰেডি কৰি আছোঁ আপোনালোকেও চাই থকা ব্লগটো আজি এটা চেৰিটি ব্লগ বুলিয়ে ক'ব পাৰি চ' যিমানখিনি পাৰোঁ এটা ক্ষুদ্ৰ প্ৰয়াস কৰিবলৈ চেষ্টা কৰিম অকণমান মানে দুপৰীয়া আহাৰটো খুৱাবলৈ চ' আপোনালোকে চাই থকা ব্লগটো সম্পূৰ্ণকৈ চাব ক'লৈ যাম সেইটো দেখাম এনেকুৱা মিডিয়াম চাইজৰ চিলভাৰ পেকেটবোৰ আনিছোঁ মই সহজতে দোকানত পোৱাই যায় এয়া মোৰ খিচিৰিবোৰ অকণমান ঢিলা কৰি ল'লোঁ আৰু বাকী যাম এতিয়া গোটেই পেকেটবোৰ আমি এতিয়া পেকিং কৰি ল'ম তাৰপিছত যিমানখিনি হয় আৰু ফাৰ্ষ্ট বেটছত নেক্সট বেটছটো হৈ আছে এতিয়া তেতিয়ালৈকে এইখিনি পেকিং কৰি লৈছোঁ চ' আপোনালোকে মোৰ চেনেলটো প্লিজ ছাপৰ্ট কৰি থাকিব আৰু যদি কোনোবা নতুন ভিউৱাৰে চাই আছে সেইখিনিতে কওঁ যে আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'ছৰ ন'টিফিকেশ্যনছ পাবলৈ বেল আইকনটো ক্লিক কৰি দিব ঠিক আছে ব'লক এতিয়া পেকিংবোৰ কৰি লওক আৰু আগলৈকো দেখাই থাকোঁ এইখিনি পেকিং কৰি আমি ক'লৈ যাম সেইটো দেখুৱাম ব'লক এতিয়া চাওঁ টোটেল আমি 50টামান পেকেজ লৈছোঁ চ' এতিয়া আমি পেকিং কৰিবলৈ এই ডাঙৰ এটা কাৰ্টুন 2টা কাৰ্টুন লৈছোঁ চ' কিমানখিনি জোৰে চাই লওঁ ইয়াতে এটা 9টা সোমালোৱে এতিয়া বাকীখিনি ভৰাই লওঁ মই ভাবিছিলোঁ যে 60টামান পেকেট হ'ব কিন্তু 50টাহে বনাব পাৰিলোঁ 3টা বেটচ মই কুকাৰত চব মানে ছবাৰকৈ বনালোঁ কিন্তু 50টাহে হ'ল ডাঙৰ বাচন নোহোৱাৰ কাৰণে মানে নোৱাৰিলোঁ আৰু সেইখিনি কৰিবলৈ আৰু মোৰ একচুৱেলি বেছিকৈ বনোৱা অভ্যাসো নাই আৰু আন্দাজো নাছিলে যিমানখিনি পাৰোঁ সেই আজি মানে চেষ্টা কৰিলোঁ আৰু বনাবলৈ চব 50টা পেকেট লৈ আজি আমি যাম পানবজাৰলৈ এতিয়া পেকিং হৈ গ'ল এটা কাৰ্টুনলৈ হৈ গৈছে গোটেইখিনি হাজবেণ্ডে লৈ গৈ আছে গাড়ীত সোমাবলৈ এতিয়া আমি গাড়ীত বহি লওঁ তাৰপিছত আপোনালোকে চাই থাকক পানবজাৰত আমি কোনখিনিত কিমান দিব পাৰোঁ সকলোবোৰ দেখুৱাই থাকিম এয়া গোটেইকেইটা ওলালোঁ ইয়ানৰ অলপ অলপ টোপনি ধৰি আছে গাড়ীতে এতিয়া অকণমান এনেকৈ শুই গৈছে সি ঠিক আছে ব'লক এতিয়া চাওঁ সম্পূৰ্ণকৈ আমি মাছখোৱা পাই গ'লোঁহি অকণমান ট্ৰেফিক আছে চ' লাহে লাহেকৈ গৈ আছোঁ অকণমান দেৰিও হৈছে তথাপিতো সোনকালে গৈ পাম বুলি আশা কৰিছোঁ
এয়া আহি পাই গলোঁ আৰু গাড়ীখন বহু দূৰত থ'বলগীয়া হ'ল আৰু খুব ট্ৰেফিক আছিলে কাৰণে কংক নামিব নোৱাৰিলে কাৰণ গাড়ীতে বহি থাকিবলগীয়া হ'ল পুলিচ আহিলে গাড়ীখন আঁতৰাব লাগিব সেইবাবে এওঁলোকৰ মাজৰে এজনক মাতি লৈ গ'লোঁ তেওঁ হেল্প কৰিম বুলি ক'লে কাৰ্টুনটো তেওঁ উঠাই লৈ আহিছে আৰু মই বিলাই আছোঁ এনেকুৱাকৈ বহু ৰুগীয়া মানুহ আছিলে চ' চবকে যিমানখিনি পাৰোঁ দিবলৈ চেষ্টা কৰিছোঁ মনটো ভাল লাগিছে কাৰণ এভৰি ইয়েৰ বাৰ্থডে বুলি মই তেনেকৈ চেলিব্ৰেট নকৰোঁৱে ঘৰতেই আমি পৰিয়ালৰ মানুহকেইটাই এনেই কেক চেক কাটোঁ বা এসাঁজ ভাত ভালকৈ খাওঁ এইবাৰ সেই মানে এসপ্তাহমানৰ আগতে ঘপককৈ মনলৈ আহিলে যে অকণমান কিবা এটা বেলেগ কৰোঁ এইবাৰ বাৰ্থডেত চ' এইটো মনলৈ আহিলে যে অকণমান দৰিদ্ৰ মানুহকে এসাঁজ ভাত খুৱাই দিওঁ মনটোও ভাল লাগিব এনেইতো আমি ইমান পইচা পাতি খৰচ কৰি থাকোঁ বেলেগ কিবাকিবি কামত চ' এইখিনিত অকণমান যদি কাৰোবাক খুৱাব পাৰোঁ এসাঁজ ভাত তেতিয়াও বহুত এটা ডাঙৰ কথা চ' মোৰো এটা ইমানখিনি এটা সৰু এটা মানে চেষ্টা আৰু প্ৰচেষ্টা এটা কৰিলোঁ যে যিমানখিনি পাৰোঁ আৰু নিজৰ সামৰ্থ্য অনুসৰি মই কিবা এটা কৰোঁ চ' এনেকুৱাকৈ বহুত মানুহ আছিলে প্ৰায় 50টাতো বহুত কমেই আগৰ মন্দিৰটো ওচৰলৈকে আৰু দূৰত বহুতখিনি আছিলে মই এই ওচৰ মানে মন্দিৰটো পাৰ কৰি যিখিনি পানবজাৰ গলিটোৰ ওচৰতে এইখিনি মানুহক মই দিলোঁ ফুটপাথতে তেওঁলোক বহি থাকে আমি এতিয়া খিচিৰিখিনি দিলোঁ যিমানখিনি পাৰোঁ দিলোঁ 50টা প্লেটছ হ'ল চ' দি পেলাই আমি এতিয়া গৈ আছোঁ আৰু আজি ইমানেই ট্ৰেফিক ৰাস্তা ক্ৰছ কৰিবলৈ দিগদাৰ হৈছে এনেইতো ইয়াতে 50জনতকৈ বেছিয়ে মানুহ আছিলে চ' কিছুমান মানুহক দিব নোৱাৰিলোঁ নেক্সট টাইম আৰু বেছিকৈ চেষ্টা কৰিম দিবলৈ ইয়াত আমি তিনিটা দিলোঁ কেকে বহি আছে গাড়ীত চ' বাৰ্থডে বুলিয়ে ভাবিলোঁ যে এইখিনি মানুহক খুৱাওঁ ভালো লাগিব তেনেকৈ খুৱাব পাৰিলে ক্ষুদ্ৰ এটা প্ৰয়াস বুলিয়ে ক'ব লাগিব সেয়া ৰাস্তাৰ ইটো চাইডে মানুহবিলাকে খাই আছে আমি ঘূৰিবকি আহিলো ইয়ানে মোবাইল চোৱাত ব্যস্ত ভাল লাগিলে গোটেইখিনি কৰি যদিও ভাগৰ লাগিছে ৰাতিপুৱাৰ পৰা ইটো কৰি থাকোঁতে বিৰাট ভাগৰ লাগিছে হাতখন মানে এনেকৈ খিচিৰি বনাই থাকোঁতে এনেকৈ লৰাই থাকোঁতে খুব বেছি মানে বহুতবাৰ বনোৱা গ'ল যে বাচন নাছিলে কাৰণে আমি কুকাৰতে মই বহুতবাৰ বনালোঁ এতিয়া হাতখন অকণমান বিষাইছে এই ৰাইট হেণ্ডখন পূৰা বিষ এতিয়া গৈ পেলাই অকণমান ৰেষ্ট ল'ম আৰু কাইলৈ বাৰ্থডে বুলি আমাৰ একেলগে কালি কি আয়োজন কৰিছে নাজানো মোৰ বাৰ্থডে বুলি কিবা কৰিছা নেকি একো নাই মই নিজৰ বাৰ্থডেৰে এইবোৰ এতিয়া হেৰি কৰিছোঁ মোৰ বাৰ্থডে বুলি কাৰো এক্সাইটমেণ্ট নাই গম পাইছেনে এনেকুৱাই কৰে মোৰ লগত মইতো কেক বনোৱাই নাই এইবাৰ চ' মোৰলৈ কেক আহিব নাই সেইটোও নাজানো আজি গান্ধী জয়ন্তী দিনাখনে মোৰ বাৰ্থডে চেলিব্ৰেট কৰি দিলোঁ আৰু এনেকুৱাকৈ আৰু কোনোবা যদি নতুন ভিউৰে মোৰ চেনেলটো চাই আছে আৰু ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন নতুন ভিডিঅ'জৰ ন'টিফিকেশ্যনছ পাবলৈ বেল আইকনটো ক্লিক কৰি দিব আৰু যদি বাৰ্থডে কিবা থাকে দেন মই নেক্সট ব্লগত দিম দেই এতিয়া এতিয়ালৈকে গম নাপাওঁ বাৰ্থডে ছাৰপ্ৰাইজ চাৰপ্ৰাইজ একো নাই মই নিজে ছাৰপ্ৰাইজ খুজি থাকিবলগীয়া হয় চ' আজিলৈ আহিছোঁ নতুন নতুন ব্লগত আপোনালোকক লগ পাম চি ইউ ছুন